পুনৰ বিতৰ্কত এটা নিচামুক্তি কেন্দ্ৰ। নিচামুক্তি কেন্দ্ৰত যুৱকৰ ৰহস্যজনক মৃত্যু। বাথৰুমত চিপ লোৱা অৱস্থাত উদ্ধাৰ হ'ল এজন যুৱকৰ মৃতদেহ। হত্যা নে আত্মহত্যা? গভীৰ ৰহস্যৰ মাজত সমগ্ৰ ঘটনা। ঘটনা গোলাঘাটৰ চন্দন নগৰৰ গুড গ্ৰেছ ফাউণ্ডেশ্যন নামৰ নিচামুক্তি কেন্দ্ৰটোত সংঘটিত হ'ল এই অঘটন। বাথৰুমত চিপ লোৱা অৱস্থাত উদ্ধাৰ হ'ল হাৰবাট লিংগ নামৰ এজন যুৱকৰ মৃতদেহ। কেইদিনমান পূৰ্বে সেই নিচামুক্তি কেন্দ্ৰটোলৈ আহিছিল শ্বিলঙৰ যুৱকজন। বাথৰুমত এডাল ৰছীৰে চিপ লোৱা অৱস্থাত উদ্ধাৰ হ'ল লিংগৰ মৃতদেহ। কিন্তু এই ঘটনাক লৈ অতি ৰহস্যজনকভাৱে নিমাত নিচামুক্তি কেন্দ্ৰটোৰ কৰ্তৃপক্ষ। ঘটনাটো আপোনাৰ কালি মানে ল'ৰাজন বেছি দিন হোৱা নাছিল, 15 দিনমান হৈছিল। তো কালি ৰাতি এই আগৰ পৰা অলপমান মানে ঘৰ যাওঁ এইটো খাওঁ লাগি থাকে, কাৰণ বেছিদিন হোৱা নাছিল, ক্ৰেভিংটো বেছি আহি আছিল আৰু অলপমান তাৰ অলপমান প্ৰব্লেমো আছে চাইকলজিকেল টাইপ মানে। তো এই মানে এইটো খাওঁ ইয়াতো আমাৰ ওলাই যোৱা হেৰিটো নাই, তো সেইটো কাৰণে অফ ছিজনত আহি ৰাতি 3টামান বজাত মানে এইটো ছুইচাইড কৰিলে বাথৰুমত। যি ঘটনাই অধিক ৰহস্যৰ মাজলৈ ঠেলি দিছে সমগ্ৰ ঘটনাক। কিন্তু প্ৰশ্ন হয়, কিয় বাৰে বাৰে এনেবোৰ অঘটন সংঘটিত হয় নিচামুক্তি কেন্দ্ৰসমূহত? ক'ত আছে সুৰুঙা? প্ৰায়ে এনেবোৰ ঘটনাৰ বাবে সংবাদ শিৰোনামলৈ আহে নিচামুক্তি কেন্দ্ৰসমূহ। প্ৰকৃততে নিচামুক্তি কেন্দ্ৰসমূহৰ ভিতৰ চৰাত চলে কি, কেনেকৈ চলি আছে এই নিচামুক্তি কেন্দ্ৰসমূহ? নিচামুক্তি কেন্দ্ৰসমূহে দায়িত্ব লয় এটা মৰহি যোৱা জীৱনক সঞ্জীৱনী প্ৰদান কৰাৰ। কিন্তু বাস্তৱত দেখা যায় তাৰ এখন ওলোটা ছবিহে। বহু নিচামুক্তি কেন্দ্ৰত সুলভ নিচাজাতীয় দ্ৰব্যৰ সেৱন। প্ৰায় কেমেৰাত বন্দী হয় নিচামুক্তি কেন্দ্ৰৰ ভিতৰত হোৱা ভয়ংকৰ মাৰপিটৰ দৃশ্য। নিচামুক্তি কেন্দ্ৰসমূহৰ ভিতৰত অতি ৰহস্যজনকভাৱে প্ৰাণ হেৰুৱাবলগা হৈছে বহু যুৱক যুৱতীয়ে। নিচামুক্তি কেন্দ্ৰসমূহক লৈ কঠোৰ হৈছে চৰকাৰো। মন্ত্ৰী পীযুষ হাজৰিকাই কেইবাবাৰো ছাডেন ভিজিট দিছে গুৱাহাটীৰ কেইবাটাও নিচামুক্তি কেন্দ্ৰত। কিন্তু তাৰ পাছতো গা লৰা নাই এনে কিছুমান নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষৰ। কিন্তু প্ৰশ্ন হয়, কাঠফুলাৰ দৰে গঢ়ি উঠা এই নিচামুক্তি কেন্দ্ৰসমূহক নাকি লগাব কোনে? আৰু কিমানজন যুৱকে প্ৰাণ হেৰুৱাব লাগিব এই নিচামুক্তি কেন্দ্ৰসমূহত? গোলাঘাটৰ নিচামুক্তি কেন্দ্ৰটোত গোলাঘাট আৰক্ষী আৰু দণ্ডাধীক উপস্থিত হৈ উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ। মৃতদেহ প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে। আৰক্ষী তদন্তত পোহৰলৈ আহিব সমগ্ৰ ঘটনা। কিন্তু এই ঘটনাই পুনৰবাৰ প্ৰমাণ কৰিলে নিচামুক্তি কেন্দ্ৰসমূহৰ ভিতৰত চলি থকা কিছুমান ভয়ংকৰ দিশৰ কথা।